অসমৰ মানুহৰ অৱস্থাও টিপুৰি সকলৰ নিচিনা হ'ব, টিপুৰাৰ অৱস্থা হ'ব, ৰাজনৈতিক হেৰুৱাই, ৰাজনৈতিক অধিকাৰ হেৰুৱাই অসমৰ মানুহ সৰ্বশান্ত, নিজৰ ভাষা হেৰুৱালে, নিজৰ সংস্কৃতি হেৰুৱালে, ৰাজনৈতিকভাৱে নিখকটীয়া হৈ ককবকাই থকাৰ এটা পৰিৱেশ হ'ব। গতিকে সময় থাকোঁতেই এইটো হৰভোগ বুলি নহয়, লাহোৱাল নহয়, শিৱসাগৰ আমগুৰি বুলি নহয়, বৰাক উপত্যকা বুলি নহয়, য'ত এইটো সামূহিকভাৱে অসমৰ মানুহক অন্যায় কৰিব খুজিছে কেৱল মাত্ৰ মুখ্যমন্ত্ৰীয়ে নিজৰ স্বাৰ্থৰ কাৰণে, নিজে যাতে মুখ্যমন্ত্ৰী হৈ থাকিব পাৰে আৰু বদৰুদ্দিন আজমলক যাতে উপ মুখ্যমন্ত্ৰী বনাব পাৰে। অসমৰ প্ৰতিটো প্ৰান্ততে আপুনি দেখিব বিক্ষোভ হৈছে, আন্দোলন সংগ্ৰাম হৈছে, মানুহ সুখত নাই। সমষ্টি পুনৰ নিৰ্ধাৰণে অসমৰ মানুহৰ মানে অন্তৰ জ্বলাই পেলাইছে আৰু সকলোৱে ইয়াৰ বিৰোধেৰে সংগ্ৰাম আৰম্ভ কৰিছে। লাহোৱাললৈ যাওক, শিৱসাগৰলৈ যাওক, আমগুৰিলৈ যাওক, তিয়কলৈ যাওক, মাঘেৰিটা সমষ্টিলৈ যাওক, সকলোতে বিৰোধ হৈছে। আপুনি দুলীয়াজানলৈ যাওক, কোনো এটা সমষ্টি বাকী নাই, সকলোতে মানুহে বিৰোধিতা কৰিছে, বিৰোধ কৰিছে। আৰু তেওঁ ভাবিছিলে যে তেওঁ যে বন্দুক বাৰুদৰ বাবুকি খুৱাই এই সংগ্ৰাম আন্দোলনবোৰ বন্ধ কৰি ৰাখে, ভৰিৰ তলত যে গুলিয়াই দিয়ে, পুলিচ মিলিটাৰী ভয় খুৱায়, এইবাৰ ভাবিছিলোঁ যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ সময়ত জনতা ওলাই নাহিব। কিন্তু সদায় বন্দুক বাৰুদ, ৰঙা চকু, NIA কেছ, ভৰিৰ তলত গুলিওৱা, এইবোৰে অসমৰ জনগণক কেতিয়াও ধৰি ৰাখিব নোৱাৰে, বান্ধি ৰাখিব নোৱাৰে। নিজৰ অধিকাৰ প্ৰতিষ্ঠা কৰিবৰ কাৰণে, অন্যায়ৰ বিৰুদ্ধে ন্যায় সাব্যস্ত কৰিবৰ কাৰণে অসমৰ ৰাইজে সংগ্ৰাম কৰিবই, ৰাজপথলৈ ওলাই আহিবই আৰু নিজৰ অধিকাৰ আজৰি আনিব। এটা দল খুলি, এটা ক্লাব খুলি দেখুৱাওকচোন, মইনা পাৰিজাত এখন খুলি দেখুৱাওক, দম আছে তেওঁলোকৰ, এটা দল খুলি তেওঁলোকে চলাব পৰা তেওঁলোকৰ না দম আছে, নে তেওঁলোকে নিৰ্দলীয় হৈ জিকি অহাৰ তেওঁলোকৰ দম আছে? যিবোৰ দলৰ অলৰেডি ভেটি আছে, কংগ্ৰেছৰ বহুত পুৰণা ভেটিত আছিলে।